কৰি সোণৰ মেডেল আনিব পৰাটো সেই সপোনটো যাতে মোৰ পূৰা হয়, আপোনালোকে সকলোৰে যাতে আশীৰ্বাদ কৰে মোক, অনাগত সময়ত মই আৰু ভাল কৰিব পাৰোঁ। আৰু লগতে মোৰ মা দেউতাকো মই ধন্যবাদ জনাইছোঁ তেওঁলোকৰ ছাপৰ্টৰ কাৰণে। আজি মই আমাৰ অসমৰ কাৰণে কিবা নহয় কিবা এটা কৰিব পাৰিছোঁ, আৰু তেওঁলোকৰ ছাপৰ্ট নোহোৱা হ'লে মই চাগে আজি ইয়াত উপস্থিত থাকিব নোৱাৰিলোঁ হয়। সকলো অভিভাৱককো কওঁ যাতে আপোনালোকে নিজৰ ল'ৰা ছোৱালীক যাতে ছাপৰ্ট কৰক, তেওঁলোকে যিটো ৰাস্তাত যাব বিচাৰে সেই ৰাস্তাটোত যাতে ভালকৈ দেখাই দিয়ক, তেওঁলোকক ভালদৰে গাইড কৰক যাতে তেওঁলোকে ভাল কৰিব পাৰে, আৰু লগতে যাতে আমাৰ অসমৰ কাৰণে আৰু বেছি কাম কৰিব পাৰে। লাষ্টত সকলোকে ধন্যবাদ জনাইছোঁ, আকৌ তাই এখন লোক পৰীক্ষাত আকৌ ধন্যবাদ জনাইছোঁ, আৰু উপস্থিত সকলোকে ধন্যবাদ জনাইছোঁ। আপোনালোকে যিদৰে মোক মৰম চেনেহ দি গৈছে, এই মৰম চেনেহখিনিয়ে মোক আৰু বেছি দায়িত্ব দিছে যে মই নিজৰ লগতে আৰু ল'ৰা ছোৱালীক উলিয়াই নিব পাৰোঁ, তাৰ বাবেও যাতে মই কাম কৰিব পাৰোঁ। শেষত সকলোৰে আশীৰ্বাদ বিচাৰি মোৰ চমু বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ।